করোনা সৃষ্ট পরিবেশে মানব সমাজলৈ কঢ়িয়াইছে এক সংকটপূর্ণ সময়। কিন্তু ই প্রকৃতির বাবে যেন হৈ পৰিছে আশীর্বাদ স্বরূপ। বিশ্ব করোনা মহামারিয়ে আগুৰি ধৰা এই সময়ছোৱাত পুনৰ ঠন ধৰি উঠিছে প্রকৃতি, রূপ সলাইছে বিশ্ব ঐতিহ্য মানস রাষ্ট্রীয় উদ্যানেও। মানস রাষ্ট্রীয় উদ্যানত বৃদ্ধি পাইছে বাঘৰ সংখ্যা, সমান্তরালকৈ বাঢ়িছে অন্য জীৱ জন্তুৰ সংখ্যাও। করোনা মহামারিয়ে গ্রাস করারে পৰা মানস রাষ্ট্রীয় উদ্যানত বিগত এটা বছৰে হ্রাস হৈছে পর্যটকৰ সংখ্যা। আহাৰ বতৰা কঢ়িয়াই আনিছে উদ্যানখনে। বিগত এটা বৰ্ষত ৰাষ্ট্ৰীয় উদ্যানখনত বৃদ্ধি পাইছে ঢেকীয়াফটীয়া বাঘকে ধৰি বিভিন্ন জীৱ জন্তুৰ সংখ্যা। মাত্ৰ এটা বৰ্ষতেই উদ্যানখনত বাঘৰ সংখ্যা বৃদ্ধি পাইছে ১৩টালৈ। বৰ্তমান মানস ৰাষ্ট্ৰীয় উদ্যানত বাঘৰ সংখ্যা হৈছেগৈ ৪৬টা। বাঘৰ সমান্তৰালকৈ মানসত বৃদ্ধি পাইছে হৰিণা, মেথুন, গাহৰি, মৌ, বান্দৰ আদিৰ সংখ্যাও, যাৰ ফলত উদ্যানখনত সুস্থিৰ হৈছে খাদ্য শৃংখলৰ ব্যৱস্থা। আনহাতে মানস ৰাষ্ট্ৰীয় উদ্যানত সম্প্ৰতি বৃদ্ধি হৈছে অসম গৌৰৱ এশিঙীয়া গঁড়ৰ সংখ্যা, ৪৭টালৈ উদ্যানখনত বৃদ্ধি হৈছে এশিঙীয়া গঁড়। বিগত এটা বছৰে বাঘৰ লগতে অন্যান্য জীৱ জন্তুৰ সংখ্যা বৃদ্ধিয়ে উদ্যানখনলৈ কঢ়িয়াই আনিছে আন্তঃৰাষ্ট্ৰীয় সন্মান। এই বছৰ এপ্ৰিল মাহতেই মানসৰ বনকৰ্মীয়ে লাভ কৰিবলৈ সক্ষম হৈছে ইণ্টাৰনেশ্যনেল ৰেঞ্জাৰ এৱাৰ্ড। মানস অভয়াৰণ্যই কঢ়িয়াই অনা এই আহাৰ বতৰাই উৎফুল্লিত কৰি তুলিছে প্ৰকৃতিপ্ৰেমীৰ লগতে সমগ্ৰ ৰাজ্যবাসী। বৰপেটাৰ পৰা ৰাজু ওজাৰ ৰিপৰ্ট, ডি এ নিউজ প্লাছ।